নমস্কাৰ মই প্ৰীতিৰেখা শৰ্মা আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল হিতানত লৈ আহিছো আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ আজি ভাদ মাহৰ 23 তাৰিখ সোমবাৰ ইংৰাজীৰ 2024 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 9 তাৰিখ আজি সূৰ্যোদয়ৰ সময় 5:06 মিনিট আৰু সূৰ্যাস্তৰ সময় 5:32 মিনিট আজি তিথি হৈছে শুক্লা হস্তি তিথি নক্ষত্ৰ বিশাখা নক্ষত্ৰ আজি জন্ম হোৱা শিশুসকলৰ তুলা ৰাশি শূদ্ৰ অথবা ক্ষত্ৰিয় বৰ্ণ আৰু ৰেখকণ হ'ব দিনৰ 8:35 মিনিটৰ পিছত বৃশ্চিক ৰাশি আৰু বিপ্ৰ বৰ্ণ হ'ব আজিৰ দিনটোত মৃতকে দীপাত দুখ পাব আবেলি 3:04 মিনিটৰ পিছত মৃতকে দুখ নাপায় যাত্ৰাৰ লগতে শুভকৰ্ম আজিৰ দিনটোত দেখা নাযায় শুভ সময় পুৱা 7:13 মিনিটৰ পৰা পুৱা 9:40 মিনিটলৈ সন্ধিয়া 6:29 মিনিটৰ পৰা নিশা 11:10 মিনিট পৰ্যন্ত শুভ সময় আজিৰ দিনটোত দেখা যায় বিবিধ শ্ৰাদ্ধ ষষ্ঠীৰ একোদিষ্ঠ আৰু সপিন্দন এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ আজি শ্ৰী শ্ৰী সূৰ্য ষষ্ঠী লগতে অসমৰ এগৰাকী বিশিষ্ট কবি নাট্যকাৰ গদ্য লেখক তথা শিশু সাহিত্যিক অতুল চন্দ্ৰ হাজৰিকাদেৱৰ জন্মদিন খাদ্যৰ দিশত আজি ষষ্ঠী তিথি হোৱা হেতুকে নিম তিতা খোৱা নিষেধ এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ আনহাতে যিসকল দৰ্শক শ্ৰোতাই আমাৰ এই শিতান্তি ফেচবুকৰ জৰিয়তে উপভোগ কৰিছে তেনেহ'লে আমাৰ এই পেজটো ফ'ল' কৰি দিবলৈ নাপাহৰিব আজি আপোনাৰ কৰ্মক্ষেত্ৰত আদৰ্শ বা চিন্তাধাৰা সত্য প্ৰমাণিত হ'ব প্ৰতিযোগিতামূলক যিকোনো কথাতে আপোনাৰ জয়ৰ পথ প্ৰশস্ত হ'ব ব্যৱসায়ীসকলে অনিশ্চিত বা অচিনাকি ব্যক্তি অথবা স্থানত ধন বিনিয়োগ নকৰিব ঘৰুৱা কাম কাজৰ বাবে আপোনাৰ আজি সময়ৰ নাটনি হ'ব পাৰে প্ৰেমৰ দিশত আপোনাৰ আজি প্ৰথম অৱস্থাত সাধাৰণ সমস্যাৰ সৃষ্টি হ'ব যদিও দুপৰীয়ালৈ সকলো ঠিক হৈ যাব আজিৰ দিনটোত আপোনাৰ কোনো কথাত আত্মহাৰা হৈ অধিক ধনৰ খৰচ হোৱা দেখা গৈছে স্বাস্থ্যৰ দিশত সন্ধিয়াৰ ফালে আপোনাৰ অৱসাদ আহি পৰিব ছাত্ৰ ছাত্ৰী আৰু নিবনুৱাসকলে শিৱক বেলপাত দিলে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ শুভ ৰং হালধীয়া শুভ সংখ্যা 7 এতিয়া আহিছোঁ বৃষ ৰাশিলৈ আজিৰ দিনটোত আপোনাৰ মনটো চঞ্চল হৈ থাকিব সেয়েহে আপুনি আপোনাৰ মনটো নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰক অথবা যোগ ধ্যান আদি কৰিলে উপকৃত হ'ব কৰ্মক্ষেত্ৰত আজি আপুনি নতুন সুযোগ লাভ কৰিব ব্যৱসায়ীসকলৰ নতুন চুক্তি আদি হ'ব পাৰে আজি আপোনাৰ বহুদিনে ফচি থকা ধন অহাৰ সম্ভাৱনা আছে বন্ধু বান্ধৱী বা আত্মীয়ৰ লগত আপোনাৰ আজি সম্পৰ্ক বৃদ্ধি পাব পাৰিবাৰিক দিশটো শুভ হোৱা দেখা গৈছে নিবনুৱাসকলে নিজৰ লক্ষ্যত অধিক মনোনিৱেশ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱেশৰ বাবে অধ্যয়নত কিছু সমস্যা আহিব স্বাস্থ্যৰ দিশত আপুনি আজি শীতল খাদ্য গ্ৰহণ কৰাৰ পৰা বিৰত থাকিলে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা 5 যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ এতিয়া আহিছোঁ ৰাশিচক্ৰৰ তৃতীয়টো ৰাশি মিথুন ৰাশিলৈ আজি আপুনি কামত নভবাকৈয়ে সফলতা পাব পাৰে ব্যৱসায়ত নতুন চুক্তি হ'ব পাৰে আপোনাৰ সন্তানৰ পৰা ভাল খবৰ আজি আপুনি লাভ কৰিব আপুনি সকলো কাম পৰিকল্পিতভাৱে কৰিবলৈ চেষ্টা কৰিব আপোনাৰ কৰ্মক্ষেত্ৰত বদলি হ'ব পাৰে কেৰিয়াৰৰ দিশতো প্ৰগতিশীল বুলি প্ৰমাণিত হ'ব আপোনাৰ পত্নীৰ পৰামৰ্শ আপোনাৰ বাবে অতি উপকাৰী হ'ব অযথা কামত আপুনি সময় নষ্ট নকৰিব এলাহক আধিপত্য বিস্তাৰ কৰিবলৈ নিদিব ছাত্ৰ ছাত্ৰীয়ে পঢ়া শুনাত বেছি টকা খৰচ নকৰিব আজি আপোনাৰ প্ৰিয় বস্তু এটা হেৰুৱাৰ ভয় থাকিব দুখীয়া লোকক খাদ্য যোগান ধৰিলে আপুনি উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ শুভ ৰং ৰঙা শুভ সংখ্যা 3 এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ
আপুনি যদি আমাৰ এই হিতানৰ দ্বাৰা উপকৃত হৈছে তেনেহলে লাইক আৰু শেয়ার কৰিবলৈ নাপাহৰিব আজি আপোনাৰ দূৰৰ আত্মীয়ৰ লগত হঠাৎ সংস্পৰ্শ হ'ব পাৰে আপোনাৰ ব্যৱসায় সম্প্ৰসাৰণৰ হেতু ব্যৱসায়িক ভ্ৰমণলৈ যোৱাৰ যোগ দেখা যায় আপুনি ধৰ্মীয় কাম-কাজৰ প্ৰতি আগ্ৰহী হ'ব অভিজ্ঞ আৰু দায়িত্বশীল লোকৰ পৰা বহুত ভাল পৰামৰ্শ পাব পাৰে আপুনি আজিৰ দিনটোত প্ৰেমৰ সম্পৰ্কত ঘনিষ্ঠতা বাঢ়িব আজি আপোনাৰ কৃতিত্বক ভালদৰে প্ৰচাৰ হ'ব ছাত্ৰ-ছাত্ৰীসকলে ধৈৰ্যশীল আৰু সংযমী হওক আপুনি পাৰিবাৰিক দিশত আপোনাৰ সম্পৰ্কবোৰ ধৈৰ্যৰে মূল্যায়ন কৰা উচিত নিজৰ স্বাস্থ্যৰ বিশেষ যত্ন লওক ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰক পিতৃ-মাতৃক আওকাণ নকৰিব আজি আপোনাৰ সঞ্চিত ধন খৰচ হ'ব পাৰে নিবনুৱাসকলে হনুমান মন্দিৰলৈ গৈ গুড় আগবঢ়ালে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা দুই এতিয়া আহিছোঁ সিংহ ৰাশিলৈ কৰ্মক্ষেত্ৰত সহকৰ্মী আৰু কৰ্মচাৰীৰ পৰা আপুনি আজি উৎকৃষ্ট সমৰ্থন লাভ কৰিব ব্যৱসায়ত আপোনাৰ কঠোৰ পৰিশ্ৰমৰ ফলত উৎকৃষ্ট ফলাফল পাব হঠাৎ আপোনাৰ আপোনজনক লগ পাব পাৰে আপুনি পৰিয়ালৰ জ্যেষ্ঠ সদস্যৰ পৰা আজি আশীৰ্বাদ লাভ কৰিব আজি আপোনাৰ সকলো কাম সময়মতে সহজেই সম্পূৰ্ণ হ'ব নতুন কাম আৰম্ভ কৰাৰ প্ৰেৰণা আপুনি আজি পাব পাৰে নিবনুৱাসকলে সম্পূৰ্ণ নিষ্ঠা আৰু কঠোৰ পৰিশ্ৰমেৰে নিজৰ লক্ষ্যত উপনীত হ'বলৈ কাম কৰিব আপুনি আপোনাৰ সম্পদ আৰু প্ৰতিভাক দক্ষতাৰে ব্যৱহাৰ কৰিব পাৰিব কাকো অন্ধভাৱে বিশ্বাস নকৰিব বিবাহ বহিৰ্ভূত সম্পৰ্কৰ পৰা দূৰত্ব বজাই ৰাখক অত্যধিক দৌৰাৰ বাবে অলপ ভাগৰুৱা অনুভৱ কৰিব কাৰোবাক অসন্মান কৰাটো ভৱিষ্যতে আপোনাৰ বাবে ব্যয়বহুল বুলি প্ৰমাণিত হ'ব পাৰে প্ৰতিদিনে ৰাতিপুৱা আৰু গধূলি ওম নমা শিৱায় জপ কৰিলে আপোনাৰ উন্নতি আহিব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ শুভ ৰং সুমথিৰা আৰু শুভ সংখ্যা আঠ এতিয়া আহিছোঁ কন্যা ৰাশিলৈ আপোনালোকে যদি আমাৰ এই শিতানলৈ কিবা দিহা পৰামৰ্শ আগবঢ়াব বিচাৰে তেনেহ'লে কমেণ্ট যোগে প্ৰেৰণ কৰিব বুলি আশা কৰিলোঁ আজি আপোনাৰ ব্যক্তিত্ব আকৰ্ষণীয় হ'ব বিবাহিত জীৱন সুখকৰ হ'ব উচ্চ শিক্ষাত ছাত্ৰ-ছাত্ৰীয়ে সফলতা লাভ কৰিব ব্যৱসায়ীসকলে নিজৰ লক্ষ্যৰ প্ৰতি মনোনিৱেশ কৰি আগবাঢ়ি থাকিব আপোনাৰ সামাজিক মৰ্যাদা উচ্চ হ'ব কাৰিকৰী ক্ষেত্ৰৰ নিবনুৱাসকলে প্ৰস্তাৱ লাভ কৰিব পাৰিব আপুনি সম্পত্তি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত অলপ সাৱধান হওক বাতবিষৰ ৰোগীয়ে নিজৰ খাদ্য আৰু জীৱনশৈলীৰ প্ৰতি গুৰুত্ব দিব লাগিব আৱেগিক আৰু অতি উৎসাহেৰে সিদ্ধান্ত লোৱাৰ পৰা বিৰত থাকক প্ৰেম জীৱনত অসন্তুষ্টি বাঢ়িব পাৰে পৰিয়ালৰ বৃদ্ধ সদস্যসকলৰ স্বাস্থ্যৰ যত্ন লওক আপুনি শিৱলিংগত নাৰিকল আগবঢ়ালে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ শুভ ৰং সেউজীয়া শুভ সংখ্যা তিনি আৰু আঠ এতিয়া আহিছোঁ তুলা ৰাশিলৈ আজি আপোনাৰ মনলৈ নতুন বাহন কিনাৰ পৰিকল্পনা আহিব পৰিয়ালৰ জ্যেষ্ঠসকলৰ সন্মান বজাই ৰাখক কৰ্মক্ষেত্ৰত কৰ্মচাৰীৰ পৰা বহুত সহায় পাব উচ্চ পদবীত থকা লোকৰ সৈতে যোগাযোগ শক্তিশালী হ'ব ঘৰত ধৰ্মীয় কাম কাজ হ'ব পাৰে ঘৰৰ পৰিৱেশ আপোনাৰ আজি ইতিবাচক হৈ থাকিব আপুনি বুদ্ধিমানৰ দৰে সমস্যা সমাধান কৰিবলৈ সক্ষম হ'ব বিবাহিত জীৱনত ভাল সম্প্ৰীতি থাকিব শত্ৰুৰ পৰিকল্পনা বিফল হ'ব আপোনাৰ অতীতৰ অভাৱৰ পৰা শিকিবলৈ আপুনি চেষ্টা কৰক স্বাৰ্থপৰ মানুহৰ পৰা দূৰত্ব বজাই ৰাখক স্বাৰ্থপৰ লোকে আপোনাক লক্ষ্যৰ পৰা বিচলিত কৰিব পাৰে আজি আপোনাৰ ডিঙি ফুলাৰ সমস্যা হ'ব পাৰে নিবনুৱাসকলে গৰুক সেউজীয়া শাক পাচলি আৰু বনৌষধি খোৱালে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে মা সৰস্বতী শুভ ৰং বগা আৰু শুভ সংখ্যা ন যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ আপোনালোকে যদি আমাৰ এই শিতানটো ভাল পায় তেনেহ'লে
নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এবাৰ আহিছো বৃশ্চিক ৰাশিলৈ। আজি সমাজত আপোনাৰ সন্মান বৃদ্ধি পাব, পৰিয়ালত শান্তি আৰু সুখৰ পৰিৱেশ সৃষ্টি হ'ব। আপুনি আপোনাৰ ভৱিষ্যতৰ লক্ষ্যৰ পৰিকল্পনাত অধিক ব্যস্ত থাকিব। ছাত্ৰ ছাত্ৰীসকলৰ কৃতিত্বত বৃদ্ধি পাব। দিনটোৰ মাজভাগত ব্যৱসায়ত বহুত ভাল লাভ আহিব পাৰে। আপোনাৰ ব্যক্তিত্বৰ উন্নতি হ'ব। আপুনি ধৰ্মীয় কাম কাজত অতি সক্ৰিয় হ'ব। পৰিয়ালৰ লগত জড়িত বিষয়বোৰত আপোনাৰ ব্যস্ততা বৃদ্ধি পাব। অনলাইন ব্যৱসায়ত আপুনি বহুত ভাল সুযোগ আজি লাভ কৰিব পাৰে। চৰকাৰী সেৱাৰ সৈতে জড়িত লোকসকলে কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে। পিতৃৰ লগত সম্পৰ্ক নষ্ট নকৰিব। আপুনি আজি খং আৰু কথা বতৰাত নিয়ন্ত্ৰণ ৰাখিব লাগিব। কৰ আৰু ঋণ সম্পৰ্কীয় বিষয়বোৰ জটিল হৈ পৰিব পাৰে। বেয়া সংগ এৰাই চলিবলৈ চেষ্টা কৰক। প্ৰতিদিনে কলা কুকুৰক ৰুটি খোৱালে আপোনাৰ জীৱনৰ পৰা দুখ দূৰ হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান। শুভ ৰং ৰঙা আৰু নীলা। শুভ সংখ্যা 4 আৰু 8। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। আপোনাৰ বাবে আজিৰ দিনটো শুভ দেখা যায়। আবেগৰ সলনি নিজৰ বুদ্ধিমত্তা ব্যৱহাৰ কৰি সিদ্ধান্ত লওক। আপুনি প্ৰতিটো কাম সততাৰে আৰু সঠিকভাৱে কৰিবলৈ চেষ্টা কৰিব। আপোনাৰ আজি কৰ্মক্ষেত্ৰত অনাকাংক্ষিত কাম সম্পন্ন হ'ব। প্ৰেমৰ সম্পৰ্কত মধুৰতা থাকিব। পৰিয়ালৰ সদস্যৰ মাজত সমন্বয় অতি ভাল হ'বলৈ গৈ আছে। আপুনি নিজৰ আত্মবিশ্বাসেৰে কঠিনতম সমস্যা সমাধান কৰিব পাৰিব। আপুনি আজি আপোনাৰ পত্নীৰ স্বাস্থ্যৰ যত্ন লওক। এলাহৰ বাবে ভাল সুযোগ হেৰুৱাব পাৰে। অপ্ৰয়োজনীয় খৰচৰ সন্মুখীন হ'ব লাগিব। হঠাৎ মূৰৰ বিষৰ বাবে সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। তিনিপাতৰ বেলপাতত ৰাম নাম লিখি শিৱলিংগত অৰ্পণ কৰিলে আপোনাৰ জীৱনলৈ উন্নতি আহিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শিৱ। শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 5 লগতে 9। যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা ৰাশিফল শিতান্তিৰ পৰা উপকৃত হৈছে তেওঁলোকে অনুগ্ৰহ কৰি লাইক আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। আপুনি আজি কৰ্মক্ষেত্ৰত ডাঙৰ ডাঙৰ কৃতিত্ব লাভ কৰিবলৈ সক্ষম হ'ব। পুৰণি বিনিয়োগৰ পৰা আপুনি ডাঙৰ সুবিধা লাভ কৰিব। ব্যৱসায়ত আপুনি অনিচ্ছাকৃতভাৱে কিছু আপোচ কৰিবলগীয়া হ'ব পাৰে। সেয়েহে আপুনি বিচক্ষণতা আৰু বুদ্ধিমত্তা দেখুৱাবলৈ চেষ্টা কৰক, তেতিয়া ব্যৱসায়ৰ উন্নতি আহিব। আপোনাৰ আজি বৈবাহিক আৰু পাৰিবাৰিক জীৱন সুচাৰুৰূপে চলিব। প্ৰেমিক প্ৰেমিকাৰ বাবেও দিনটো শুভ দেখা যায়। মানুহে কি কয় তাক লৈ চিন্তা নকৰাকৈ কিছুমান সাহসী সিদ্ধান্ত ল'বলৈ বাধ্য হ'ব। আপুনি আপোনাৰ ব্যক্তিগত আৰু পেচাদাৰী জীৱনৰ মাজত ভাৰসাম্য ৰক্ষা কৰিবলৈ চেষ্টা কৰা উচিত। বেছিকৈ ঠাণ্ডা খাদ্য যেনে আইচক্ৰীম আদি সেৱন নকৰিব। আপোনাৰ আজি আৰ্থিক দিশটো অলপ বেয়া হ'ব পাৰে। নিবনুৱাসকলে দৈনিক হনুমান চালিচা পাঠ কৰিলে উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা। শুভ ৰং ৰঙা। শুভ সংখ্যা 6 লগতে 8। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। আজিৰ দিনটো অবিবাহিতসকলৰ বাবে শুভ দেখা যায়। কেৰিয়াৰ আৰু ধনৰ ক্ষেত্ৰত আপোনাৰ আজি ভাগ্য উদয় হ'ব। আজি আপুনি ব্যৱসায়ত কিছু উদ্ভাৱন কৰাৰ কথা ভাবিব পাৰে। আপুনি আপোনাৰ বিবাহিত জীৱনৰ বাবে কিছুমান নতুন গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব পাৰে। নিজৰ কঠোৰ পৰিশ্ৰমৰ ওপৰত বিশ্বাস ৰাখক। আপুনি ব্যক্তিগত জীৱনৰ গোপনীয়তা বজাই ৰখাটো অত্যন্ত প্ৰয়োজন। নিজৰ মতামত কাৰো ওপৰত জাপি দিয়াটো সঠিক নহয়। যিকোনো ব্যক্তিক ধৈৰ্যৰে আপোনাৰ চিন্তাধাৰা বুজাই দিয়ক। সময় নিদিয়াৰ বাবে আপোনাৰ আপোনজন অসন্তুষ্ট হ'ব পাৰে। সঠিক সময়ত বন্ধুৰ পৰা সহায় নাপাব পাৰে। তিলৰ লগত মিহলি গুড় শনি মন্দিৰত অৰ্পণ কৰিলে আপোনাৰ কেৰিয়াৰ আৰু ঘৰুৱা সমস্যা দূৰ হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান শনি। শুভ ৰং আকাশী আৰু শুভ সংখ্যা 10 আৰু 8। যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ এই ৰাশিফল শিতান্তি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।
এবার আহিছো রাখি চক্রৰ শেষৰটো ৰাখি মীন ৰাখিলৈ আপোনাৰ আজি আত্মবিশ্বাস আৰু সাহস উচ্চ পৰ্যায়ত থাকিব কৰ্মক্ষেত্ৰত আপোনাৰ আধিপত্য বৃদ্ধি পাব কিছুমান ভাল খবৰে আপোনাক আজি উৎসাহিত কৰিব পাৰে ব্যৱহায়ত আপোনাৰ ফলপ্ৰসু যোগাযোগ শৈলী ব্যৱহাৰ কৰি আপুনি পৰিস্থিতি আপোনাৰ পক্ষত ঘূৰাই আনিবলৈ সক্ষম হ'ব যদি আপুনি নতুন ঘৰ কিনাৰ পৰিকল্পনা কৰিছে তেন্তে আজি তাৰ সুযোগ লাভ কৰিব পাৰে শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীয়ে ভাল সফলতা লাভ কৰিবলৈ সক্ষম হ'ব ঘৰৰ ডাঙৰ ভাইটিৰ লগত মতাদৰ্শগত পাৰ্থক্য থাকিব পাৰে কামৰ লগতে জিৰণি লোৱাটো যথেষ্ট মনোযোগ দিব নিৰ্ধাৰিত লক্ষ্য সময়মতে সম্পূৰ্ণ কৰিবলৈ মানসিক চাপ থাকিব গাড়ী চলোৱাৰ সময়ত সাৱধান হোৱাটো অতি প্ৰয়োজন নিজৰ কৃতিত্বৰ অতিৰঞ্জিতভাৱে গৌৰৱ নকৰিব মানুহে আপোনাক ঠাট্টা কৰিব পাৰে নিয়মিতভাৱে শিৱ চালিচা আবৃত্তি কৰিলে উপকৃত হ'ব আপোনাৰ আৰাধ্য ভগৱান হৈছে বৃহস্পতি শুভ ৰং হালধীয়া শুভ সংখ্যা ন আৰু বাৰ আশা কৰিছোঁ আপোনালোকে আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে আপোনালোকে যদি আমাৰ এই দৈনিক ৰাশিফল শিতান দি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে জনাব পাৰে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থব বুলি আশা কৰিলোঁ আনহাতে যিসকল দৰ্শক শ্ৰোতাই আমাৰ এই শিতানটি ফেচবুকৰ জৰিয়তে উপভোগ কৰিছে তেনেহ'লে আমাৰ এই পেজটো ফ'ল' কৰি দিবলৈ নাপাহৰিব আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায় ধন্যবাদ